নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ অন্য এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আজি মই দেখুৱাম এই বগানভিলিয়াবিলাক কিদৰে মই ৰোপণ কৰোঁ আৰু ইয়াৰ মাটিটো কেনেকৈ তৈয়াৰ কৰি লওঁ। আহকচোন ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওঁ। এয়া মই কম্প'জ লৈছোঁ আৰু এইখিনি গাৰ্ডেন চইল আৰু এইখিনি ধানৰ পৰা লোৱা পটান আৰু এইখিনি বালি। কম্প'জ মই লৈছোঁ 40% আৰু এইখিনি পটান লৈছোঁ মই 30% আৰু এইখিনি গাৰ্ডেন চইল লৈছোঁ 40% আৰু এইখিনি বালি লৈছিলোঁ 10% আৰু এইটোৱে মই ৰুম। আৰু এটা পট লৈছোঁ নতুনকৈ ৰুবলৈ এইটো। আৰু এই মিশ্ৰণখিনি একেলগতে মই মিলাই যাম। মিলোৱাৰ পাছতহে মই ৰোপণ কৰিম। আৰু কেইটামান কথা মন কৰিব লাগিব ৰোপৰ সময়ত। আৰু মোৰ এই চেনেলটোৰ আগৰ নাম আছিল মাই লিটল গাৰ্ডেন বুলি। এতিয়া নতুনকৈ মই এডিট কৰিলোঁ এই চেনেলটোৰ আপোনালোকৰ সুবিধাৰ্থে সেউজ জীৱন বুলি। অসমীয়াত যদি আপোনালোকে মোৰ চেনেলটো বিচাৰে, সেউজ জীৱন বুলি অসমীয়াতে লিখিব ইউটিউবত আৰু পাই যাব আপোনালোকে। আৰু আগৰবোৰ ভিডিঅ' চাবৰ কাৰণে আপোনালোকে বেল আইকনটো টিপি দিব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব। সকলো মোৰ নতুন নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াই যাম। এইদৰে মই গোটেইখিনি মিশ্ৰণ মিলাই পেলালোঁ আৰু এতিয়া মই ৰুম। এই হোলটো বন্ধ কৰি ল'ব লাগিব, নহ'লে পানী দিওঁতে সকলো মাটি চাটিবোৰ ওলাই যাব পাৰে। একেবাৰে সম্পূৰ্ণ বন্ধ কৰিব নালাগে, কাৰণ পানী থাকি যাব, নহ'লে অসুবিধা হ'ব গছজোপাৰ। আৰু এইদৰে মই এই বাটটো অকণমান টেকেলি ভঙা এডোখৰ ভৰাই দিছোঁ। পাথৰো ভৰাব পাৰে, কোনো কথা নাই। আৰু এইখিনি মই ধুনীয়াকৈ মিশ্ৰণখিনি ইয়াত ভৰাই দিছোঁ। আৰু এইটো এইদৰে খুচি খুচি ধুনীয়াকৈ চাৰিওফালে খুচি ল'ব যাতে মাটিটো ভালদৰে ওলাই আহে আৰু শিপায়ে যাতে দুখ নাপায়। মই এখন গাৰ্ডেন টুলচ লৈ এইফালে এইদৰে মই এইদৰে খুচি দিছোঁ যাতে ধুনীয়াকৈ ওলাই আহে আৰু শিপাৰ মাটিৰ সৈতে ওলাই আহে। আৰু এয়া ওলালে ৰুটছে সৈতে মাটিৰে সৈতে ইমান ধুনীয়াকৈ ওলাই আহিছে। আৰু মই এইটো ধুনীয়াকৈ মাজতে বহাই এই মাটিৰ যিখিনি মই চইল লৈছিলোঁ সেই চইলখিনি চাৰিওফালে দি গৈছোঁ। আৰু এই ৰোৱাৰ পাছত এই পুলিটো কেইদিনমান ছাঁত ৰাখিব। আৰু এয়া ৰোৱাৰ পাছত এইদৰে ফুলে। আপোনালোকেও এইদৰে ৰুবলৈ চেষ্টা কৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুবাৰ ধন্যবাদ থাকিল। আজিলৈ আহোঁ।